মোবাইলৰ কাজ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আপোনালোকে চাইছে টি জি ব্লগ। যিহেতু আজি মোৰ দাদাৰ বিয়া আছে, আপোনালোকক দেখাম, সকলো পেণ্ডেল দেখাম, আপোনালোকে চাই থাকিব। আৰু যিহেতু আজি দৰা ভাত খুৱাব, আপোনালোকক ভিডিঅ' দেখাম, শেষলৈকে ভিডিঅ' চাই থাকিব। যিহেতু দাদাৰ বিয়া বুলি কৈছিলোঁ আপোনালোকক, যিহেতু আজি গৈ আছোঁ কইনা আনিবলৈ, আপোনালোকে চাই থাকিব একেলগে ভিডিঅ'।
ভিডিও পাব চ্যানেল সাবস্ক্রাইব।